নমস্কাৰ, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে, আৰু যিসকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও যেন কৰে। আজি কিন্তু 2022 মই ৰাতিপুৱাই নাস্তাত বনাইছিলোঁ, হালোৱা বনাইছিলোঁ, দালিৰ পৰঠা বনাইছিলোঁ, আৰু বনাইছিলোঁ ইনষ্টেণ্ট আচাৰ। সেইকেইটা ৰেচিপিয়ে মই আপোনালোকৰ লগত আৰম্ভ কৰিম আৰু ৰেচিপিকেইটা মানে শ্বেয়াৰ কৰিম। আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু মোতকৈ ডাঙৰসকলক কিন্তু মই প্ৰণাম কৰোঁ, আৰু মোতকৈ সৰুসকলক মই মৰম যাচিলোঁ। এনেকুৱাকৈ যেন 2022 আমাৰ সকলোৰ বাবে যেন ভাল হৈ যায়, আৰু যোনে যি বিচাৰে সেয়াৰে যেন এই 2022 পূৰ্ণ হয়, মোৰো হয় আপোনালোকৰো হয়। বলক মই এতিয়া ৰেচিপিকেইটা আৰম্ভ কৰি লওঁ। আৰু আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় লাইক এটা দিব, আৰু এইবাৰ কিন্তু চেনেলটো অলপ 2022 যেন অলপ বেছি বেছিকৈ লাইক কৰে আৰু ছাবস্ক্ৰাইব কৰোঁতেও যেন আপোনালোকে অলপ বেছি বেছিকৈ কৰে, তেতিয়াহ'লে মই অলপ বাঢ়িব পাৰিম। নহ'লে যেন মই সৰু হৈ আছোঁ সেনেকুৱা যেন লাগে মোৰ চেনেলটো। সৰু হ'লেও কথা নাই, মোৰ এইটো টাইম পাছৰ হিচাপে মই ৰেচিপিবিলাক আৰম্ভ কৰোঁ আৰু এইবোৰেই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মোৰ কিন্তু এইবোৰ ৰেচিপি খাই খুব ভাল লাগে, মই ভাবিলোঁ নে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আৰু মই যি যি ভাল পাওঁ আপোনাৰ লগত কিন্তু গোটেইখিনিয়ে ৰেচিপি শ্বেয়াৰ কৰিম। বলক মই এতিয়া ৰেচিপিকেইটা বনাই ল'ম। ইয়াতে মই লৈছোঁ বুট দালি। বুট দালিখিনি কিন্তু মই ভালদৰে 6-7 বাৰমান ধুই লৈছোঁ। ধুই মই এনেকুৱাকৈ 2 গিলাচমান পানী দি এনেকুৱাকৈ ভিজাই থৈ দিছোঁ যাতে মোৰ বুট দালিখিনি ভালদৰে ভিজি যায়। এয়া মই হাতেৰে এনেকুৱাকৈ চাইছোঁ, মানে মোৰ বুট দালিখিনি ভালদৰে ভিজি গৈছে। ইয়াত লৈছোঁ এটা কুকাৰ, কুকাৰটোত দিছোঁ এয়া বুট দালি। ইয়াত দিলোঁ এয়া পানী, ইয়াত মই 1 গিলাচ দিছোঁ ডাঙৰ গিলাচেৰে দি মই এয়া কুকাৰৰ ঢাকনখন বন্ধ কৰি দিছোঁ। এয়া মই ইয়াতে কিন্তু 6টামান হুইচেল দি ল'ম। এয়া মই 6টামান হুইচেল দি ল'লোঁ, দি মই এতিয়া গেছটো বন্ধ কৰি থৈ দিছোঁ। ইয়াত লৈছোঁ মই এখন টাৱা, ইয়াতে দিছোঁ এয়া জিৰা, এয়া গোটা জিৰা, ইয়াতে দিছোঁ এয়া ধনিয়া, এয়াও গোটা ধনিয়া, ইয়াত লৈছোঁ এয়া চফো দিছোঁ মই এচামুচ। এয়া মই 2-3 ছেকেণ্ডমান মছলাখিনি অলপ গৰম কৰি ল'ম যাতে মোৰ এইকেইটা মানে অলপ মচমচীয়া হয়, এনেকৈ হাতেৰে দিওঁতে ভাঙি যায়, সেনেকুৱাকৈ মই অলপ গৰম কৰি ল'ম। এয়া মোৰ মছলাখিনি কিন্তু ভালদৰে মচমচীয়া হৈ গৈছে, হাতেৰে দিওঁতে এনেকুৱাকৈ ভাঙি গৈছে। ইয়াত মই লৈছোঁ এটা খুন্দনা, ইয়াতে দিছোঁ এয়া মছলা, এইখিনি মই অলপ খুন্দি ল'ম। এয়া মই গোটেইখিনি মছলা এনেকুৱাকৈ বনাই ল'লোঁ। মই কিন্তু একেবাৰে পাউডাৰ কৰি লোৱা নাই, অলপ এয়া গোটা গোটা হৈ আছে, এনেকুৱাতে মই থৈ দিছোঁ। এয়া মই 6টা হুইচেল দি ল'লোঁ, কুকাৰটো অলপ মোৰ ঠাণ্ডা হৈ গ'ল। এয়া মোৰ বুট দালিকেইটা কিন্তু ভালদৰে সিদ্ধ হৈ গৈছে, মই হাতেৰে এনেকুৱাকৈ টিপি চাইছোঁ মানে গোটেইকেইটাই এয়া ভাঙি গৈছে। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ এয়া মিঠাতেল, এয়া মই মিঠাতেলখিনি ভালদৰে গৰম হ'ব দিছোঁ। এয়া মোৰ তেল গৰম হৈ গ'ল, ইয়াতে মই দিছোঁ অলপ হিং, ইয়াতে লৈছোঁ পিঁয়াজ, আদা, নহৰু আৰু অলপ লৈছোঁ কেঁচা জলকীয়া, গোটেইখিনি মই ইয়াতে দি দিছোঁ। এতিয়া মই পিঁয়াজ, জলকীয়া, আদা, নহৰু গোটেইখিনি ইয়াতে দি দিছোঁ, দি মই ইয়াত 2-3 ছেকেণ্ডমান ভালদৰে ভাজি ল'ম। এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ, ইয়াতে মই বুট দালিখিনিও ইয়াতে দি দিম। এয়া মই গোটেইখিনি দালি ইয়াতে দি দিছোঁ, দি ইয়াতে মই লৈছোঁ এডাল পটেটো মেচাৰ, এইডালেৰে অলপ মই এনেকুৱাকৈ মেচ কৰি দিম যাতে মোৰ গোটেইখিনি দালিয়ে ভাঙি যায়। এয়া মই গোটেইখিনি ভালদৰে মেচ কৰি ল'লোঁ, মোৰ কিন্তু গোটেইকেইটা দালি মই কিন্তু এয়া মেচ কৰি লৈছোঁ। ইয়াতে দিছোঁ এয়া সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ এয়া হালধি পাউডাৰ, দি মই মছলাখিনি ভালদৰে ভাজি ল'ম। এয়া মই গোটেইখিনি লৰাই দিছোঁ একেলগতে। ইয়াতে লৈছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ, সেইখিনি মই ইয়াতে দি দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। মছলা এচামুচ লৈছোঁ, এচামুচ ইয়াতে দি দিছোঁ, বেছিও দিব পাৰি কিন্তু এচামুচ দিলেই হৈ যাব। এয়া
আৰু মই ইয়াতে বেলেগ মছলা ব্যৱহাৰ নকৰো ডিমৰ গুটিখিনি ভালদৰে লৰাই দিছো মোৰ স্টাফিংটো ৰেডি হৈ গ'ল মই আৰু ইয়াতে বেলেগ মছলা নিদিও ইয়া গুটা মছলাতে কিন্তু বেছি টেষ্টি হয় আৰু সব জিৰা আৰু গুটা ধনিয়াত এবোৰত কিন্তু ইয়া স্টাফিং দিলে মানে মছলাটো ইয়াতে বনাই দিলে কিন্তু খাওঁতে পৰঠাখিনি এনেকুৱাকৈ বেছি ভাল লাগে ইয়া মোৰ স্টাফিংটো কিন্তু একেবাৰে মই শুকান কৰি লৈছো ইয়াতে মই লৈছো এটা কেৰাহী ইয়াত দিছো চুজি ইয়াতে মই লৈছো ইয়াত চুজি এক বাতি মই চুজিখিনি অলপ ব্ৰাউন কৰি ভাজি ল'ম এয়া মই চুজিকেইটা ভালদৰে ভাজি ল'লোঁ ইয়াত লৈছো এখন কাঁহী কাঁহীখনতে আমাৰ চুজিখিনি উলিয়াই লৈছো ইয়াত লৈছো আকৌ কেৰাহীটো লৈ ইয়াতে দিছো ঘি এচামুচ এয়া মই ঘিখিনি মেল্ট কৰি ল'লোঁ লৈ ইয়াতে লৈছো কাজু আৰু লৈছো দুটামান বাদাম দি মই এইখিনি ভালদৰে ভাজি ল'ম এয়া মই ড্ৰাই ফ্ৰুটছখিনি ভাজি ল'লোঁ লৈ এইখিনি মই এখন প্লেটত উলিয়াই লৈছো ইয়াতে দিছো চুজি দি মই ঘিৰ লগত আকৌ চুজিখিনি দুই তিনি ছেকেণ্ডমান ভালদৰে ভাজি ল'ম এয়া মই গোটেইখিনি চুজি আৰু ঘি ভালদৰে আকৌ অলপ ভাজি ল'লোঁ লৈ ইয়াতে মই দিছো চেনি চেনি কিন্তু মই অলপ কমকৈ দিম এয়া মই তিনি চামুচ চেনি দি ল'লোঁ দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিছোঁ ইয়াতে কিন্তু চেনিৰ ৰস কৰিও দিব পাৰি মই কিন্তু এনেকুৱাকৈ সুবিধা পাওঁ বাবে মই এনেকুৱাকৈ দিছোঁ আৰু ৰস কৰি বনাই দিলে তেতিয়া অলপ মানে গাখীৰ কমকৈ দিলেও হয় এয়া মোৰ গোটেইখিনি ভালদৰে লৰোৱা হৈ গ'ল চেনিখিনিও কিন্তু মোৰ মেল্ট হৈ গৈছে ইয়াত লৈছো গাখীৰ ইয়াত মই লৈছো দুবাতি গাখীৰ এয়া মই গাখীৰ দি আকৌ কিন্তু পাঁচ মিনিটমান ভালদৰে বইল কৰি ল'ম এয়া মই ড্ৰাই ফ্ৰুটছকেইটা অলপ কাটি লৈছো এয়া মই গোটেইখিনি চুজিয়ে কিন্তু ভালদৰে বইল কৰি ল'লোঁ ইয়াতে মই দিলোঁ ড্ৰাই ফ্ৰুটছ দি মই আকৌ গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি চুজিয়ে কিন্তু ভালদৰে ভাজি ল'লোঁ এয়া মোৰ ৰেডি হৈ গ'ল চুজিৰ হালোৱা আৰু এনেকুৱাকৈ কিন্তু চুজিৰ হালোৱা খাই খুব ভাল লাগে আৰু ইয়াতে যদি কেশৰ দিয়ে আৰু কিন্তু ভাল হয় মোৰ আজি নাছিল বাবে মই দিয়া নাই এয়া মোৰ ৰেডি হৈ গ'ল চুজিৰ হালোৱা মই লৈছো কেঁচা জলকীয়া কেঁচা জলকীয়া কিন্তু মই ভালদৰে ধুই অলপ মচি লৈছোঁ শুকান কাপোৰেৰে লৈ আমাৰ এখন লৈছো কেঁচি কেঁচিখনৰে মই জলকীয়াকেইটা অলপ টুকুৰা কৰি কাটি ল'ম আৰু এইটো ৰেচিপি কিন্তু একেবাৰে লগে লগে খাব পাৰা মাত্ৰ দুই মিনিট মানে সময় লাগে খালি বনোৱাৰ সময়খিনিয়ে এয়া মই গোটেইখিনি জলকীয়াই কাটি ল'লোঁ ইয়াত লৈছো এটা কেৰাহী ইয়াত দিছো ৰিফাইণ্ড তেল ইয়াত লৈছো অলপ কালজিৰা দিছো অলপ হিং ইয়াতে দিছো জলকীয়া দিছো সোৱাদ অনুসৰি নিমখ হালধি পাউডাৰ ইয়াতে দিছো অলপ হালধি পাউডাৰ জলকীয়াখিনি দুই মিনিটমান ভালদৰে ভাজি ল'ম ইয়াতে দিছো অলপ ৰঙা জলকীয়া পাউডাৰ গোটেইখিনি ভালদৰে লৰাই দিছো ইয়াত আছে জিৰা ধনিয়া আৰু চপ ইয়াৰে মই দিছো এচামুচ দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিছো এয়া মই গোটেইখিনি লৰাই দিলোঁ লৰাই ইয়াতে মই লৈছো অলপ হোৱাইট ভিনেগাৰ দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিলোঁ এয়া মোৰ ৰেডি হৈ গ'ল ইনষ্টেণ্ট জলকীয়াৰ আচাৰ জলকীয়াৰ আচাৰখিনি বাতিত উলিয়াই লৈছোঁ এইটো কিন্তু জলকীয়াৰ আচাৰ আমি এসপ্তাহ মানে খাব পাৰোঁ ইয়াতছে কিন্তু বেছিদিন ভালে নাথাকে আৰু ফ্ৰিজত থৈ দিলে এসপ্তাহে যায় আৰু এইটো জলকীয়াৰ আচাৰ কিন্তু ৰুটি আৰু পৰঠাৰ লগত খাই খুব ভাল লাগে এয়া মোৰ ষ্টাফিংটো ভালদৰে ঠাণ্ডা হৈ গ'ল মই হালোৱা আৰু যেতিয়া জলকীয়াৰ আচাৰখিনি বনাই আছিলোঁ তেতিয়া কিন্তু মই এনেকুৱাকৈ ষ্টাফিংটো থৈ দিছোঁ যাতে গোটেইখিনি মোৰ ভালদৰে ঠাণ্ডা হয় এয়া মোৰ কিন্তু গোটেইখিনি ভালদৰে ঠাণ্ডা হৈ গৈছে ইয়াত লৈছো এটা বাতি ইয়াতে মই দিছো আটা দুকৰচ মই এয়া ছয়খনমান বনাম বাবে মই দুকৰচ আটাই দিছো ইয়াতে দিছো সোৱাদ অনুসৰি নিমখ ইয়াতে দিছো ঘি এচামুচ দি মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম এয়া মই গোটেইখিনি মিক্স কৰি ল'লোঁ লৈ ইয়াতে দিছো পানী পানী দি ইয়াৰে মই এটা কোমল ডো বনাই ল'ম এয়া মই ডোটো বনাই ল'লোঁ লৈ ইয়াৰে মই সৰু সৰুকৈ বল বনাই ল'ম
মই গোটেইকেইটা বলে বনাই ললো, লৈ এনেকুৱাকে মই বাটি আকাৰত তেনেকুৱাকে বনাই লৈছো। মই এনেকুৱাকে বাটি আকাৰত এটা বনাই ললো। লৈ ইয়াতে মই দিম ষ্টাফিং। ইয়াত মই ইয়াত 2 চামুচ দিছো ষ্টাফিং, দি মই ইয়াৰে মুখখন বন্ধ কৰি দিছো। মই এটা এনেকুৱাকে বনাই লৈছো, বাকীকেইটাও মই এনেকুৱাকেই বনাই ল'ম। মই গোটেইকেইটা বলতে ষ্টাফিং ভৰাই ললো। লৈ ইয়াত মই লৈছো এটা বল, এনেকুৱাকে মই অলপ কিন্তু চেপ্তা কৰি লৈছো আগতে। ইয়াত লৈছো আটা, আটাত মই এনেকুৱাকে অলপ মচি লৈছো বলটো। ইয়াৰে মই পৰঠা বেলি ল'ম। এয়া মই এখন বেলি ললো। ইয়াত লৈছো এখন তাৱা, তাৱাখনত দিলো পৰঠাখন। এয়া মোৰ এটা ছাইড হৈ গ'ল, মই আনটো ছাইডো এনেকুৱাকে উলিয়াই দিছো। ইয়াতে মই দিছো ঘি। মই গোটেইখিনি কিন্তু এনেকুৱাকেই বনাই ল'ম। এখন পৰঠা ৰেডি হৈ গ'ল, মই আৰু এখন এনেকুৱাকেই দি দিম। এয়া মোৰ এখন পৰঠা ৰেডি, এনেকুৱাকেই দি দিছোঁ। মোৰ পৰঠাও ৰেডি হৈ গ'ল। ইয়াত আছে চুজি আৰু ইয়াত আছে ইনষ্টেণ্ট জলকীয়াৰ আচাৰ। আৰু এইখিনি মোৰ কিন্তু ষ্টাফিং ৰৈ গৈছে, এইখিনিৰে মই মানে ছানডে'ৰ ব্ৰেকফাষ্টত এইখিনিৰে হৈ যাব। আৰু এনেকুৱাকৈ বনাই থৈ দিলে কিন্তু বহুত দিনলৈ ভালে থাকে, আৰু ৰাতিপুৱা ব্ৰেকফাষ্টত ইয়াৰে পৰঠা হওক বা পুৰি হওক বনাই দিব পাৰি। এখন মই প্লেট ইয়াত দিছোঁ পৰঠা, ইয়াতে দিছোঁ চুজি, ইয়াতে দিছোঁ জলকীয়াৰ আচাৰ। এয়া মই আৰু মোৰ ল'ৰাই খাই আছোঁ। আৰু এনেকুৱাকৈ কিন্তু ৰাতিপুৱা কিন্তু ব্ৰেকফাষ্টত খাই খুব ভাল লাগে। আজি মই অলপ হেভিকেই বনাইছোঁ, মই পিছত আৰু লাঞ্চত নবনাওঁ, আজি ইয়াৰে হৈ যাব। এতিয়া আমি খাই ল'ম। আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।